মলব ওলাই যাও আৰু শুনক বাথৰুমত মই কাপোৰ কেইটামান চাৰ্ফত দি থৈছোঁ পাৰে যদি ধুই থ'ব বেলেগ কাপোৰ নহয় কুৰ্তি দুটা আৰু লেগিংছ দুটা মই তোমাৰ শাহুমা তোমাৰ শাহুমাক তুমি তোমাৰ কাপোৰ ধুবৰ বাবে ক'বলৈ অলপো লাজ কৰা নাইনে কিয় বাৰু এনেকুৱা আজিকালি বোৱাৰীবোৰ শাহুমাক কাম কৰিবৰ বাবে অৰ্ডাৰ দিয়ে যে আগতেহে শাহুৱে অত্যাচাৰ কৰে আজিকালি শাহুৱে টানকৈ কথা এফাকেও ক'ব নোৱাৰে কিবা যৌতুক খুজিছে কিবা কিবি বুলি থানাত একেবাৰে কেছহে দি দিব এতিয়া তুমি যে মোক কাপোৰ কানি ধুবলৈ ক'লা এইবোৰ কি সেইবোৰ জানো ভাল কৰিছা ভাল বেয়াৰ লেকচাৰ নিদিব শাহুমা বিয়া পাতোতেচোন বৰকৈ কৈছিলে এইখন ঘৰত মোক নিজৰ জীয়েকৰ দৰে ৰাখিব আপোনাৰ জীয়েক যে ইয়ালৈ আহিলে বিয়া হৈ যোৱাৰ পিছতো ইয়াত দুদিনমান থাকিবলৈ আহিলে জীয়েকৰ তিয়নি পৰ্যন্ত খুচি দিয়ে মোৰ কাপোৰকেইটা আজি মোৰ সময় নহয় বাবে আপোনাক ক'লোঁ সেইকেইটাত আপুনি আপত্তি কৰিলে যে কিয় জীয়েকৰ কথা আৰু বোৱাৰীকৰ কথাৰ মাজত বহুত পাৰ্থক্য হয়তো মই জানো এইখন ঘৰলৈ মই বিয়া হৈ অহা আজি ছমাহ হ'ল মই দেখিছোঁ শুনিছোঁ জীয়েকৰ স্থান মই কেতিয়াও ল'ব নোৱাৰোঁ আপোনাক হাজাৰ মৰম কৰিলেও হাজাৰ আপোনাক মৰমতে ৰাখিলেও সন্মান কৰিলেও আপুনি আপোনাৰ অন্তৰত মোক জীয়েকৰ স্থান দিব নোৱাৰে আপোনাৰ বোৱাৰী সদায় বোৱাৰী হৈয়ে থাকিম আজি এইটো প্ৰমাণ পালোঁ শুনক মই কোনো কাপোৰ থোৱা নাইকিয়া আপুনি ধুবৰ বাবে জাষ্ট মই কথাটো আপোনাক কৈহে চাইছিলোঁ আপুনি কি উত্তৰ দিয়েনো মানুহে কয় জীয়েকৰ দৰে ৰাখিছে বোৱাৰীয়েকক কিন্তু কোনেও বোৱাৰীয়েকক জীয়েকৰ দৰে ৰাখিব নোৱাৰে আহিছোঁ মই অহাত অলপ পলম হ'ব চিন্তা নকৰিব এইখন ঘৰলৈ নাতি আহিব মাহঁত বহুত সুখী হৈছে এইখন ঘৰলৈ নাতি আহিব খিলখিলাই থাকিব এতিয়া চাগে মোক আগৰ দৰে মায়ে ইটো কৰ সিটো কৰি নাথাকে মই এই ন মাহ হয়তো অলপ জিৰণি ল'বলৈ পাম বোৱাৰী অঁ মা আপুনি খবৰটো পালে নহয় মানে ডাক্তৰজনে ক'লে নহয় আপোনাক ক'লে খবৰটো পাইছোঁ বৰকৈ বহি শুই নাথাকিবা নিজৰ স্বাস্থ্যৰ কাৰণেই ভাল এতিয়া তোমাৰ গাত সন্তান আছে বুলি তুমি ইটো সিটো কাম বন নকৰাকৈ নাথাকিবা গধুৰ কাম বন কৰিব নালাগে কিন্তু লৰচৰ কৰি ইটো সিটো কাম বন কৰিলে তোমাৰ নিজৰ স্বাস্থ্যৰ কাৰণেই ভাল গতিকে কাম বন কৰি থাকিবা আকৌ এলাহ কৰি বিচনাত শুই বহি থাকিলে ভাল নহয় হ'ব মা হয়তো ভণ্টিয়ে কিবা ভাল খবৰ দিছে হয়নি অ মাজনী শুন তোক শাহুমায়ে ক'লেও ইটো সিটো কাম বন কৰি নাথাকিবি কিন্তু এতিয়া তোৰ ৰেষ্ট লোৱা সময় এই তিনিমাহ যে তই একো কামেই নকৰিবি অ ভাত পানীও নবনাবি মাথো খাবি আৰু শুবি শাহুবাই কিবা ক'লে কৈ দিবি মই মাৰ ঘৰলৈকে গুচি যাওঁ বুলি অ গুচি আহিবি লাগিলে এইখন ঘৰলৈ তোক মই একেবাৰে বৰ আলাসত ৰাখিম অ মাজনী অ এই তিনিমাহ তই ইয়াতে থাকি যাহি নহ'লে নাই নাই তই একো কাম কৰিব নোৱাৰ দেই নাই নাই তই একো কাম কৰিব নোৱাৰ তই লাগিলে অলপ এক্সাৰচাইজ কৰিবি কিন্তু ঘৰুৱা কাম বন্ধ নকৰিবি এইবোৰ ডাক্তৰে কিবা এক্সাৰচাইজ কৰিবলৈ দিয়ে নহয় সেইবোৰ এক্সাৰচাইজ কৰিবি অলপ আবেলি খোজ চোজ কাঢ়িবি মনটোও মুকলি হ'ব অঁ ঘৰুৱা কাম বন্ধ কৰি নাথাকিবি মাজনী সেই ন মাহ তই ৰেষ্ট ল একেবাৰে ৰেষ্টত থাক মাজনী অঁ মাজনী হ'ব দে মই বৰ সুখী হৈছোঁ নাই নাই ঘৰখনৰ একো কামেই নকৰিবি তই সেইবোৰ কাম কৰিবলৈ লাগিলে সিহঁতে মানুহ ৰাখি লওক যদি মানুহ ৰাখি ল'ব নোৱাৰে তই এইখন ঘৰলৈ গুচি আহ এই গৰমত ডাঠ পিঠ চাদৰ মেখেলাবোৰ পিন্ধি নাথাকিবি অঁ পাৰিলে পাতল পাতল মেক্সি আনি পিন্ধিবি হওক গাঁৱলীয়া সমাজ কি কয় কওকচোন হ'ব অঁ হ'ব বোৱাৰী কথা এটা গম পাইছেনে তোমাৰ ননন্দী মানে মোৰ যি মা হ'বলৈ ওলাইছে মোৰ নাতি বা নাতিনী আহিব হে ভগৱান ইমান ভাল খবৰ দিছে তাইক মই কৈছোঁ শাহুৱেকে ক'লেই নহয় তাই একো কাম কৰিব নোৱাৰে নমাহলৈকে ৰেষ্টত থাকিবলৈ কৈছোঁ লাগিলে এক্সাৰচাইজ কৰিব আপোনাৰ বুজনি আৰু আপোনাৰ কথা কেইষাৰ শুনি বহুত ভাল লাগিলে শাহুমা এটা কথা শুনক আজিতকৈ দুমাহৰ আগত যেতিয়া মই এই সুখৰ খবৰটো আপোনাক দিছিলোঁ তেতিয়া আপুনি কি কৈছিলে এবাৰ মনত পেলাওকচোন বোৱাৰীয়েকক হ'লে গোটেই ঘৰখনৰ কাম বন কৰি থাকিব লাগিব তেতিয়াহে স্বাস্থ্য ভাল হৈ থাকে শুই বহি থাকিলে সন্তানটোলৈও বেয়া মাকলৈও বেয়া তেনেকৈ বুজনি দিলে আৰু জীয়েকৰ ক্ষেত্ৰত কি ক'লে লাগিলে এক্সাৰচাইজ কৰিব খোজ কাঢ়িব কিন্তু ঘৰুৱা কাম একেবাৰে কৰিব নালাগে আৰু যেতিয়া মই চুইদাৰ পিন্ধি আছিলোঁ তেতিয়া আপুনি মোক কৈছিল চুইদাৰ নিপিন্ধিবি গাঁৱলীয়া সমাজ আৰু এতিয়া এতিয়া আপোনাৰ জীয়েকক কি কৈছে মেক্সি পিন্ধি থাক গাঁৱলীয়া সমাজলৈও মেক্সি পিন্ধ চাদৰ মেখেলাবোৰ ইমান গৰমত পিন্ধি নাথাকিবি
মানিছো কিন্তু আপোনাৰ শাহুমা, জীয়েকৰ ক্ষেত্ৰতো এটা বেলেগ মনোভাৱ আৰু বোৱাৰীয়েকৰ ক্ষেত্ৰতো এটা বেলেগ মনোভাৱ। কিয় সমাজৰ মানুহৰ আগত জোৰোণ দিবলৈ যাওঁতে আপুনি কৈছিল যে মোক আপুনি জীয়েকৰ দৰে ৰাখিব, এতিয়া কেনেকৈ বিভেদ আনিছে আপুনি জীয়েক আৰু বোৱাৰীয়েকৰ মাজত? বোৱাৰীয়েকৰ বাবে এখন সুকীয়া আইন আৰু জীয়েকৰ বাবে আন এখন আইন। তুমি এবার কি কথা কইছা বুয়ারি? তুমি যদি তোমার মায়ের ঘর লই গুছি যা, এখন ঘর কি হবো? আলহী এজো আহিলে মেলে চাহ কন দিবলৈ কে তোমাক লাগে? আর ই যদি অফিসার পৰা মোৰ লৰাটো ঘর লৈ উভতি আহিব, তাক চাহ ভাতৰ যোগাই দিবলৈ তুমি নাথাকিলে কেনেকৈ হব? মা, আপুনি তো গাভৰু হৈ আছে, আপুনি বুঢ়ী হোৱা নাই নহয়, আৰু মোক বিয়া নাপাতোতে তো আপুনি আপোনাৰ পুত্ৰৰ যা যোগাৰ কৰিছিল, জাজ মাৰিছিল। এতিয়া মই এই অৱস্থাত মাৰ ঘৰত দুদিনমান থাকি আহোঁ বুলি ক'লত আপুনি আপত্তি কৰিছে কিয়? ইমান ফুৰা চকা কৰি থাকিলে ভাল নহয়, গাড়ী মটৰত গৈ থাকিলে ভাল নহয়। মোৰ মাৰ ঘৰ বেছি দূৰত নহয় আৰু নিজৰ গাড়ীখনতে লাহে লাহে যাব পাৰিম, যিদৰে ডাক্তৰৰ ওচৰত যাওঁ চেক আপত। এ নোৱাৰা বুলি কৈছো নহয়, নোৱাৰা, থাকা, এইখন ঘৰতে থাকা, এইখন ঘৰলৈ নাতি আহিব, গতিকে এইখন ঘৰত থাকি তুমি ভালকৈ যতন ল'লেও হ'ব নহয়। ল'ৰাই কি খোৱা বোৱাৰ অভাৱ দিছে, সকলো বস্তু আনি দিছেচোন। আরে, মাৰ ঘৰত দুনিখামান থাকি আহিলে নো হ'ব কি? মই বুজি পোৱা নাই আপুনি কিয় মোক মাৰ ঘৰলৈ পঠিয়াব বিচৰা নাই এতিয়া। কাৰণ মোৰ মাজনীক মাতিছোঁ এইখন ঘৰলৈ, কালিলৈ মোৰ মাজনী আহিব, তাই সেইখন ঘৰলৈ কালিলৈ আহিব আৰু তাই একেবাৰে সন্তান জন্ম দি সন্তানৰ ছমাহমান হোৱাৰ পিছতহে এইখন ঘৰৰ পৰা যাব। মোক কিয় মোৰ মাৰ ঘৰলৈ যাব নিদিয়ে? তুমি যদি গুচি যোৱা মাৰ ঘৰলৈ, মোৰ ছোৱালীজনী আহিব, ইটো সিটো তাইক যোগাৰ দিবলৈকে লাগিব, মই অকলে কিমানবোৰ কৰিম? আপুনি পাহৰি গৈছে কিয়, আপোনাৰ জীয়েকৰ লগতে আপোনাৰ বোৱাৰীও প্ৰেগনেণ্ট। বোৱাৰীয়েও আপোনাক এইখন ঘৰৰ উত্তৰাধিকাৰী দিব, কিন্তু আপোনাৰ জীয়েকে এইখন ঘৰৰ উত্তৰাধিকাৰী নিদিয়ে, আন এখন ঘৰৰ উত্তৰাধিকাৰীহে দিব। এনে মানুহে নকয়, যি নাতি জপনা কাটি, পু নাতি ধৰে চাটি। গতিকে আপুনি আপোনাৰ জীয়েকৰ নাতিক লৈ ইমান উত্তাল হোৱাতকৈ পুত্ৰৰ নাতিক লৈ বেছি উত্তাল হোৱাটোৱে ভাল আছিল নেকি? আপুনি হাজাৰ মৰম কৰি নিজৰ জীয়েকক এইখন ঘৰত নাতিৰ শুশ্ৰূষা কৰিবলৈ ৰাখিলেও সেইদিন সেই নাতি আপোনাৰ ঘৰৰ উত্তৰাধিকাৰী নহয়, আপোনাৰ বংশৰ উত্তৰাধিকাৰী হ'ব আমাৰ সন্তানহে। সেইবুলি মই নিজৰ যিজনী কষ্ট চাই থাকিব পাৰোঁ নেকি? সেইখন ঘৰত থাকিলে তাই ৰাতিপুৱাৰ পৰা গধূলিলৈকে কাম বন কৰি থাকিব লাগিব, আৰু নন্দেক বাই শাহুৱেকবোৰ ইজনী সিজনী আহি থাকিব, তাই সকলোৰে জাজ মাৰি থাকিব লাগিব। তাৰ সলনি এইখন ঘৰতে তাই থাকক আৰু ভালদৰে থাকক, ভালদৰে এটা সুস্থ সবল সন্তানৰ জন্ম দিয়ক, যাতে মাকৰো কষ্ট নহওক সন্তানৰো কষ্ট নহওক। আপোনাৰ জীয়েকে বাই শাহুৱেক আৰু নন্দেকৰ জাজ মাৰিব লাগিব বুলি এইখন ঘৰলৈ আহিব বিচাৰিছে। মই আপোনাৰ বোৱাৰী আৰু আপোনাৰ জীয়েক মোৰ ননন্দী, ময়ো নিবিচাৰোঁ আপোনাৰ জীয়েকৰ জাজ মাৰিব, গতিকে মই মোৰ মাৰ ঘৰলৈ যাম। আপুনি যে কিমান পাৰ্থক্য আনিছে দেখকৈ মই প্ৰমাণ পাইছোঁ, আপুনি জীয়েকক কিমান মৰমত ৰাখে আৰু জীয়েক বুলিলে পগলাৰ দৰে হৈ পৰে, কিন্তু বোৱাৰীয়েকৰ ক্ষেত্ৰত সেইটো নহয়, পাহৰি নাযাব। আপুনি যিমান কষ্ট দি নিজৰ সন্তান জন্ম দিছিল, নিজৰ জীয়েকক জন্ম দিছিল, ঠিক তেনেদৰে মোৰ মায়েও মোৰ বাবে বহুখিনি কষ্ট কৰিছিল। মোক এই আপোনাৰ ঘৰলৈ যে বিয়া দিলে তাৰ আগলৈকে মোৰ মা দেউতাই মোৰ লগত বহুখিনি কষ্ট কৰিছিল, গতিকে আপোনাৰ যিদৰে আপোনাৰ ছোৱালীজনীৰ কিবা এটা হ'ব বুলি বুকু বিষায়, ঠিক তেনেদৰে মোৰ মা পাপাৰো সেই একেই হয়। মই যামেই। মই বুজি পোৱা নাই মা, তুমি মোক কিয় সেইখন ঘৰলৈ যাবলৈ পঠিয়াই আছা? মই সেইখন ঘৰৰ পৰা আহিছোঁ দুদিনমান এইখন ঘৰত ভালদৰে থাকোঁ বুলি, আকৌ তুমি মোক তালৈ কিয় পঠিয়াই আছা বাৰু মা? মাজনী, তোক মই এইখন ঘৰত ৰখাত একো বেয়া পোৱা নাই, কিন্তু তই সেইখন ঘৰৰ পৰা তোৰ শাহুমাৰ কথা ৰাখি অহা নাই, তই শাহুমাৰ ওপৰত খং কৰি আহিছ, তোক শাহুমায়ে নিজৰ ইচ্ছাৰে এইখন ঘৰলৈ পঠিওৱা নাই, তই খং কৰি আহিছ, তেনেকৈ আহিও আজি দুসপ্তাহ থাকিলি, মই ভাবিছোঁ তই এতিয়া যা, এই সময়ত মানুহৰ প্ৰতি খং অভিমান এইবোৰ কৰাটো উচিত নহয়। হাৰে মা, সেইখন ঘৰত নিজৰ জীয়েকৰ প্ৰতি ইমান মৰম, আৰু বোৱাৰীয়েকচোন মানুহ বুলিয়ে নাভাবে, হয় জীয়েকৰ কাপোৰ ধুই থাকিব পাৰে, কিন্তু বোৱাৰীয়েকৰ কাপোৰ এনেই মই কৈ চালতো ধুব নোৱাৰিলে, ঠিক আছে নালাগে ধুব, কিন্তু জীয়েক প্ৰেগনেণ্ট হ'লত ঘৰলৈ আনি ৰাখিছে, পাহৰি গৈছে যে বোৱাৰীয়েকো প্ৰেগনেণ্ট, মই কি ৰেষ্টত থাকিব নালাগে নেকি মা? চা, তোৰ শাহুমায়ে কোৱাটোৱে, ৰেষ্টত থকাতকৈ দুখন এখন কাম বন কৰিলে নিজৰ আৰু সন্তানটোৰ বাবেই ভাল,
থাক দে নিজৰ জীয়েকক আলাসত ৰাখিছে ৰাখকচোন দে আৰু শুন ভগৱানে নেদেখা জেগা একো নাই ভগৱানে ভাল কৰিব তই এইবোৰ খং অভিমান কৰি নাথাকিবি মাজনী তই যা গৈ যা আজি দেউতা ৰাইটোক তাত থৈ আহিব কিন্তু মোৰ মানুহজনেচোন মোক এমাহ দুমাহ যি হয় ইয়াত থাকিব কৈছে তাৰ পিছতো তোমালোকে কিয় পঠিয়াই আছা বাৰু মোক মা তোৰ মানুহজনে দিয়া সিদ্ধান্ত তেতিয়াহে সঠিক বুলি ভাবিম যেতিয়া মানুহজনৰ ওপৰত আৰু সেইখন ঘৰত বয়োজ্যেষ্ঠ নাথাকিব সেতিয়া তোৰ মানুহজনৰ মাক জীয়াই আছে গতিকে তই তেখেতৰ কথাহে শুনিব লাগিব যা মাজনী এনেকৈ তই খং অভিমান কৰি ইয়াত থাকিলে তোৰ সন্তানটো লৈয়ে ভাল নহয় আৰু চাচোন সেইকেইদিন তই এইখন ঘৰত আছ যদিও জানো তই ভৰিৰ ওপৰত ভৰি তুলি আছ তইতো ইটো সিটো কাম বন কৰি আছ কাম কৰি কৰি অভ্যাস হ'ল যে মা অলপ সময়ো কাম নকৰাকৈ থাকিব নোৱাৰোচোন সেয়াই মাইকী মানুহৰ জীৱন হ'ব বাৰু দে তই এতিয়া যা চা তোৰ বিপদ হ'লে আমি তোৰ ওচৰলৈ দুনাই যাম তই মাথো সুখত থাক ভগৱানে আমাক সুখত ৰাখিছে যিহেতু তোকো সুখত ৰাখিব আৰু চিন্তা নকৰিবি এটা সুস্থ সবল সন্তানৰ মা হ'বি তই ভগৱানৰ আশীৰ্বাদ আছে নহয় তোৰ লগত মা তুমি বোৱাৰীক কিমান মৰম কৰিবা এতিয়াই বুজি পালোঁ নিজৰ যিকে তুমি পঠাইছা দায়িত্বৰ বাবে আৰু সেইগৰাকী মোৰ শাহুমা মোক ইটো সিটো কামৰ দিহা দিব জীয়েকক আকৌ আলাসত ৰাখিব জীয়েকক এতিয়া বাই শাহু আৰু নন্দেকৰ জা নামাৰিবৰ বাবে এইখন ঘৰলৈ আহি নিছে কিন্তু পাহৰি গৈছে যে ময়ো প্ৰেগনেণ্ট ময়ো এইখন ঘৰত বেছিকৈ কাম বন কৰি থাকিলে মোৰো দিগদাৰ হ'ব পাৰে মোৰো ৰেষ্টৰ প্ৰয়োজন বুলি কিয় বুজি নাপায় কিয় ইমান পাৰ্থক্য আনে দেখ দেখ কৈছোঁ পাৰ্থক্যবোৰ মই দেখা পাইছোঁ আৰে বিয়াত যেতিয়া মোক জোৰোণ দিওঁতে শিৰত সেন্দুৰ পিন্ধাইছিল তেতিয়াচোন কৈছিল নিজৰ জীয়েকৰ দৰে ৰাখিম কিন্তু এতিয়া সেয়া কি মা জীয়েকৰ প্ৰতি এখন সুকীয়া হৃদয় আৰু বোৱাৰীয়েকৰ প্ৰতি আন এখন হৃদয় কিয় মা সেয়াই সমাজৰ ৰীতি নীতি তই কচোন তোৰ হাতৰ আঙুলি পাছোটা জানো সমান নহয় নহয় গতিকে মানুহৰ মনবোৰো একে নহয় বাৰু হ'ব তই যাবিগৈ আজি দেউতা ৰাইটোক থৈ আহিবগৈ ঠিক আছে মা বোৱাৰী প্ৰাইভেট আৰু চৰকাৰী বুলি আজিকালি একো নাই প্ৰাইভেটবোৰত বেছি বেছিকৈ পইচাবোৰহে লয় চৰকাৰী চিভিলতো আজিকালি যেনেকুৱাহে সুবিধা তুমি কালিলৈ যাবা নহয় চৰকাৰী এখনতে ভৰ্তি হোৱাৰ কথা কৈছোঁ মই পৰহিলৈ ডেট নহয় জানো তোমাৰ পৰহিলৈ ডেট মা কিন্তু চৰকাৰী চিভিলত ইমান ৰিস্ক নাথাকে মই চৰকাৰীলৈ নাযাওঁ মই প্ৰাইভেট নাৰ্ছিং হোম এখনতে যিখনত মই এতিয়ালৈকে দেখাই আহিছোঁ তাতে মই চিজাৰিয়ান কৰিম সেই সিমানবোৰ টকা এতিয়া খৰচ হ'লে এই তোমাৰ নন্দীজনীও আমি দায়িত্ব লৈ আনিছোঁ নহয় এইখন ঘৰলৈ আমিহে এইবোৰ বহন কৰিব লাগিব দায়িত্ব লৈ এইখন ঘৰলৈ আনিছোঁ যেতিয়া তোমাতে যদি ইমানবোৰ টকা পইচা খৰচ হয় তাইলৈ কি হ'ব মা টকা পইচাৰ কথা ইমান আপুনি চিন্তা নকৰিলেও হ'ব মোৰ দেউতাই টকা পইচা দিব লাগিলে যদি আপোনাৰ পুতেকে টকা পইচা সেই ক্ষেত্ৰতো খৰচ কৰিবৰ বাবে আপুনি বাধা দিয়ে তেতিয়াহ'লে মোৰ দেউতাই খৰচ কৰিব তথাপিতো মই চৰকাৰী চিভিলত ভৰ্তি হৈ এইবোৰ ৰিস্ক ল'বলৈ নাই মা বৌয়ে ঠিক কৈছে মই কিন্তু চৰকাৰী চিভিলত এইবোৰ নাই দেই নহ'ব হ'ব হ'ব মাজনী তই মন বেয়া নকৰিবি তোক কিয় চৰকাৰী চিভিলত মই ভৰ্তি কৰিম তোক এতিয়া আমি দায়িত্ব লৈ আনিছোঁ তোক তেনেকৈ নোৱাৰি নহয় তাতে তই খিনমিন যে তোক আৰু ভালকৈ শুশ্ৰূষা কৰিব পৰা হ'ব লাগিব ভাল চিকিৎসা কৰিব পৰা নাৰ্ছিং হোম এখনতে তোক ভৰ্তি কৰাব লাগিব মা আপুনি আৰু কিমান মই আপোনাক নাই নাই কি বুলি কওঁ আপোনাক আৰে মোৰ মাৰ দৰে হ'ব মোৰ মায়ে মোক ইচ্ছা কৰিও সেইখন ঘৰত ৰখা নাইকিয়া কিজানি আপুনি বেয়া পায় আৰু আপুনি আপুনি জীয়েকৰ কথা ইমানবোৰ চিন্তা কৰিছে কিন্তু বোৱাৰীয়েকৰ কথালৈ আপুনি বোৱাৰীয়েকৰ স্বাস্থ্যক লৈ টকা পইচাৰ হিচাপ লৈছে জীয়েকৰ ক্ষেত্ৰত সেইবোৰ নহয় তুমি ভুল বুজিছা বোৱাৰী তাইক আমি দায়িত্ব লৈ আনিছোঁ তাই যদি কিবা এটা হয় কাইলৈ শহুৱেকৰ ঘৰৰ মানুহে আমাকে দেখিব আৰু মোৰ যদি কিবা এটা হয় তেতিয়া মোৰ মা দেউতাইতো আপোনালোকক দোষিব ছোৱালী ঘৰৰ মানুহৰ ইমান দম নাথাকে ল'ৰা ঘৰৰ মানুহৰহে দম থাকে তোমাৰ ক্ষেত্ৰত আমাৰ সম্পূৰ্ণ দম আছে অধিকাৰ আছে তোমাৰ মা দেউতাৰ সিমান নাই আছে সেইটো আপোনালোকে ভুল ভাবে মোৰ মা দেউতাই মোক জন্ম দি থৈছে আপোনালোকৰ ঘৰলৈ মোক বিয়া দি পঠিয়াই দিলে বুলি মোৰ ওপৰত মোৰ মা দেউতাৰ অধিকাৰ নাইকিয়া হোৱা নাই মই সকলো সুস্থ হৈ থকাটোকে বিচাৰোঁ মই বিচাৰোঁ ভণ্টিও সুস্থ হওক ভণ্টিৰ সন্তানো সুস্থ হওক কিন্তু আপুনি বহুত পাৰ্থক্য আনে কিন্তু
টুকটুকু মইনা নাকান্দিবা দেই, আজি তোমাৰ লগত খেলিবৰ বাবে তোমাৰ ভাইটি বা ভণ্টি কোনোবা আহিব। তোমাৰ পেহীৰ ভাইটি নাইবা ভণ্টি আহিব, খেলিবা নে? চিজাৰিয়ান হ'লেও বহুত কষ্টকৰ, ভণ্টি সকলো ফালৰ পৰা সুস্থ হৈ থাকিলেই হয় আৰু। বোৱাৰী, আমাৰ মাজনীৰ সন্তান আৰু নাই। কি মাজনীৰ সন্তান আৰু নাই, এইবোৰ কি কথা কৈছে মা? মই ঠিকেই কৈছো, মাজনীৰ সন্তান এই পৃথিৱীত নাই, আৰু মাজনীয়ে মোৰ মুখে চাব নিবিচাৰে, মোৰ বাবে হ'ল বুলি। মাজনীৰ লগতে মাজনীৰ গিৰিয়েক আৰু তাইৰ শহুৱেকৰ ঘৰখনৰ সকলোৱে মোকে দোষাৰোপ কৰিছে। সেইটো অসম্ভৱ, কেনেকৈ হ'ব? সিমান সুস্থ হ'বল হৈ আছিলে, চেকআপ কৰোঁতেচোন সকলো ঠিক আছে বুলি কৈছিলে, তাৰপিছত কেনেকৈ হ'ল? আৰু আপোনাক দোষিলে কেনেকৈ হ'ব? এইবোৰতো ভগৱানৰ খেল। ভগৱানৰ খেল, কিন্তু ভুল মোৰেই, মোৰ মাজনীয়ে কষ্ট নাপাওক বুলি মই আলাসত ৰাখি ৰাখিয়েই পৰি যাম। ডাক্তৰে কৈছে দেখোন, বেছি আলাসত থাকিলে বাবে এনেকুৱা হ'ল বোলে, কিন্তু তাইতো দুটা এটা এক্সাৰচাইজ কৰিছিলোঁ। যিমান পৰিমাণত হয়তো এক্সাৰচাইজবোৰ কৰিব লাগিছিল তেনেকৈ কৰা নাছিল। বাৰু যি কি নহওক মা, কলা কথাবোৰ নকৰিবচোন, সকলোবোৰ ঠিক হৈ যাব। কেনেকৈ ঠিক হ'ব? মোৰ মাজনীয়ে বহুত কষ্ট পাইছে, কষ্ট পায়ো তাই তাইৰ সন্তানক হেৰুৱাবলগীয়া হ'ল কেৱল মোৰ বাবে। মই মোৰ যি আলাসত থকা বিচাৰিলোঁ, তাইক ঘৰখনলৈ আনি ভালদৰে ৰাখিলোঁ কষ্ট নাপাওক বুলি, কিন্তু কিন্তু মোৰ বোৱাৰীক মই এবাৰো নুসুধিলোঁ কষ্ট পাইছে নেকি। ভগৱানে এয়া মোৰ ফল দিলে অ, মোৰ কৰ্ম ফল। আজি মোৰ মাজনী কানি কাটি চিভিলত পৰি আছে, এফালে প্ৰসৱৰ যন্ত্ৰণা, আনফালে সন্তানী হেৰুৱাৰ দুখ। মা নক'বচোন তেনেকৈ, এইবোৰ কিহৰ ফল? আপুনিতো মোক মৰম নোকোৱাকৈ থকা নাছিল। মই মৰম কৰিছিলোঁ, কিন্তু নিজৰ যি অত্যাধিক মৰম কৰিছিলোঁ, তোমাক কেৱল বোৱাৰী বুলিয়েই ভাবিলোঁ, যি বুলি আঁকোৱালি ল'ব নোৱাৰিলোঁ, যাৰ ফলশ্ৰুতিত আজি এয়া, আৰু মোৰ নিজৰ যিয়ে আজি মোক দোষাৰোপ কৰিছে। তাইক কৰা মৰমখিনিৰ ওপৰত তাই প্ৰশ্ন কৰিলে, ক'লে ইমান মোক কিয় মৰম কৰিব লাগে যাৰ বাবে মোৰ সন্তানেই নাইকিয়া হ'ল, তাই আৰু বোলে জীৱনত মোৰ মুখ নাচায়। মা সেইবোৰ কলা কথা নকৰিবচোন, কিয় তাই আপোনাৰ মুখ নাচাব? এতিয়া খঙত এনেই কৈছে, কোনো সন্তানে মাকৰ মুখ নাচাওঁ বুলি নকয়, আৰু কোনো মাকে সন্তানক বিপদৰ ফালে ঠেলি নিদিয়ে নহয়। আপুনি ভালটো কৰিবলৈ যাওঁতে বেয়া হ'ল, তাতনো কি আপোনাৰ দোষ হ'ল? আৰু হয়তো এইবোৰ ভগৱানৰহে খেল, আপোনাৰ ইয়াত কোনো দোষ নাই, কলা কথা নকৰিব, বলক চিভিললৈ যাওক। কিয়? তাই তেনেকুৱা নকৰে, তাই এজনী সহজ সৰল ছোৱালী, এতিয়া খং উঠি আছে বাবেহে তেনেকৈ কৈছে। তুমি মোক ক্ষমা কৰি দিয়া, আজিৰ পৰা তোমাক মই নিজৰ যি বুলিয়েই ল'ম আঁকোৱালি। মই দুজনী যি জন্ম দিছিলোঁ বুলি ভাবি, তুমি ডাঙৰ যি আৰু তাই সৰু যি, মোৰ ভুল এনেকৈ ভগৱানে দেখাই দিব বুলি মই ভবা নাছিলোঁ অ। তাই প্ৰেগনেণ্ট হোৱা পৰা ধৰি লৈ ইয়ালৈ লৈ আহিলোঁ, তাইক আলাসত ৰাখিলোঁ, কিন্তু সেই অৱস্থাত তুমিও যে গৰ্ভৱতী সেই কথাটো মোৰ মনলৈ নাহিল। তোমাক ইমানবোৰ কামত লগালোঁ, কিন্তু তোমাৰ সন্তান আমাৰ পু নাতি সুস্বাস্থ্যৱান, কিন্তু মাজনী আজি সেইখন ঘৰৰ মানুহে মোক দোষাৰোপ কৰিছে, মোৰ মাজনীয়ে মোক দোষাৰোপ কৰিছে। মই তাইক ভাল পাওঁ, তাই মোৰ মাজনী, তাইৰ কষ্ট কেনেকৈ চাই থাকোঁ বুলিয়ে এইবোৰ কৰিছিলোঁ। মা কলা কথাবোৰ নকৰিবচোন, মোক মাথো মাৰ মৰম লাগে, এগৰাকী মাক এৰি মই আপোনাক মা হিচাপে পাইছোঁ। মই ভাবোঁ আপুনি মোক আপোনাৰ মাজনীক মানে মোৰ ননন্দী কোৱাৰ দৰেই মৰম কৰক। হয়, আপুনি কেতিয়াবা আপোনাৰ মাজনীলৈ বেছি মৰম দেখুৱায় আৰু মোক তাৰ বিপৰীতে যিবোৰ কাম কৰিবলৈ কয় মই অন্তৰত বহুত দুখ পাওঁ। কিন্তু মা আপুনি যদি মোক আপোনাৰ ডাঙৰ যি বুলি ভাবে, মোৰ পৃথিৱীৰ সকলোবোৰ সুখ হাততে পোৱা যেন অনুভৱ কৰিম। আজিৰ পৰা তুমি মোৰ ডাঙৰ যি। মা